কিছু চুক্তি হয়েছে কেন্দ্রীয় সরকার এইটো অসমৰ কাৰণে সুখবৰ বুলিব নোৱাৰে। মই তাক লৈ সুখীত নহয়েই অত্যন্ত সুখী আৰু ক্ষুব্ধ। আমাৰ ভৱিষ্যতৰ সুৰক্ষাৰ কাৰণে এইখন একো মানিলে বৰঞ্চ মোৰ ধাৰণাৰ বিপদ বৃদ্ধি কৰে। এইখন আত্মসমৰ্পণৰ দলিল আৰু ইয়াৰ মাজেদি আলফাৰ শীৰ্ষ নেতৃত্বৰ ৰাজনৈতিক অপৰিপক্কতা প্ৰকাশ পাইছে। তেওঁলোকে মনত ৰাখিছে নাই ক'ব নোৱাৰোঁ। মোৰ আৰু কেইজনমান জ্যেষ্ঠ নাগৰিকৰ চেষ্টাত চৰকাৰৰ লগত তেওঁলোকৰ আলোচনা সম্ভৱ হৈছে। 2010 চনত ৰমেন্দ্ৰ ৰাজখোৱাই জেলৰ পৰা আমালৈ চিঠি দিলে, অনুৰোধ কৰিলে যে মই চৰকাৰৰ লগত আলোচনাৰ বাট কাটি দিব লাগে আৰু তেতিয়া মই ক'লোঁ যে মই ইয়াত মোৰ কোনো আগ্ৰহ নাই। বহুত ধৰাৰ পিছত মই ক'লোঁ যে হয় তোমালোকে যদি আমি প্ৰস্তুত কৰি দিয়া এখন দাবী চনদ অনুযায়ী চৰকাৰৰ লগত কথা পাতা তেতিয়াহ'লে মই কিবা চেষ্টা থাকিব। তেওঁলোকে ৰাজি হোৱাত ৰাজহুৱা বুলি মোক লিখিতভাৱে জনোৱাত মই কেইজনমান জ্যেষ্ঠ নাগৰিকক লৈ তেওঁলোকক সন্মত কৰাব লগা হৈছিল। তেওঁলোকৰ আপত্তি আছিল কিন্তু সন্মত হ'ল আৰু আমি মই হৰে কৃষ্ণ ডেকা হীৰেন্দ্ৰ কুমাৰ প্ৰয়াত হীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য প্ৰয়াত ৰোহিণী কুমাৰ বৰুৱা গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৰ্থনীতিৰ প্ৰাক্তন অধ্যাপক খৰ্চা দালন ৰত্নেশ্বৰ বসুমতাৰী এনেকে কেইবাজনো লোক লগ লাগি আমি দাবী চনদখন প্ৰস্তুত কৰিলোঁ বহুত আলোচনা বিলোচনাৰ লগত আৰু সেই দাবী চনক ৰাজহুৱাভাৱে মিটিং সভা পাতি অভিৱৰ্তন পাতি তেওঁলোকৰ হাতত পঠাই ক'লোঁ যে এইখন কাৰ্যকৰী কৰাৰ দায়িত্ব তোমালোকৰ আৰু এতিয়া আমি চৰকাৰৰ লগত আলোচনা ব্যৱস্থা কৰিম। দিল্লীলৈ গ'লোঁ, বহুত নতিঘটিৰ মাজত চৰকাৰক ৰাজি কৰালোঁ কাৰণ তেওঁলোক মানে আলোচনাৰ কাৰণে তেওঁলোকৰ মোৰ আগ্ৰহ নাছিলে। লগ ধৰিলোঁ গৃহমন্ত্ৰীক, লগ ধৰিলোঁ সোনিয়া গান্ধীক, লগ ধৰিলোঁ আৰু বিৰোধী নেতা নেতা এনেকৈ অৱশেষত চৰকাৰ ৰাজি হ'ল আৰু আন কিছুমান শক্তিয়ে আমাৰ এই উদ্যোগত বাধা দিবলৈ চেষ্টা কৰিছে। আমি কোনমতে তেওঁলোকক প্ৰতিহত কৰি আলোচনাৰ ব্যৱস্থা কৰিছোঁ। ইতিমধ্যে পি চি জিৰ আলোচনাটো পি চি জিয়ে আৰম্ভ কৰা আলোচনাটো স্থগিত হৈ গৈছে, বন্ধ হৈছে। আমি সেইটো পুনৰ আৰম্ভ কৰাই দিলোঁ তেওঁলোকৰ। তাৰপিছত আমি বহুত কষ্ট কৰি দাবী চন প্ৰস্তুত কৰিলোঁ। দাবী চনদৰ যিখন মানে ব্যাখ্যা বিষয় দাবী চনত 500 পৃষ্ঠা আৰু 29 পৃষ্ঠাৰ দাবী চনত আমি বহুত কষ্ট কৰি তাৰ সাৰাংশ হিচাপে আৰু তেওঁলোক সকলোৱে এইখন তোমালোকে এতিয়া গৃহীত কৰোঁ। সংবিধান আইন যেনেকৈ সংবিধান যেনেকৈ সংশোধন কৰিবলৈ আইন যেনেকৈ আহিব পাৰে তেওঁলোকে গ'ল। তাৰপিছত আমাৰ লগত বৰ বেছি যোগাযোগ হোৱা নাই, আমিও চেষ্টা কৰা নাই, মাজে মাজে লগ পায় আৰু 12 বছৰ লাগে। 12 বছৰৰ মূৰত তেওঁলোকে কিবা এটা শুনিব পাৰে।
ইতিমধ্যে ধৰণৰ ব্ৰহ্মভিত্তিয়াৰ প্ৰভাৱ বহুত বোধে কমি আহিছে, সেইটো চৰকাৰৰ এটা কৌশল। আৰু সেই সময়তে তেওঁলোকৰ লগত চুক্তি কৰিছে নিৰ্বাচনৰ আগে আগে, যাতে ৰাইজক ক'ব পৰা যায় যে অসমীয়া ৰাইজক কিবা এটা ভাল বস্তু বিজেপিয়ে দিলে। এতিয়া আমাৰ যিটো দাবী চনদ আছিলে তাৰ লগত তেওঁলোকৰ দাবী চনদৰ বিশেষ মিল নাই। অসমৰ নিজা স্বাৰ্থ পূৰণ, অসমীয়া ৰাইজৰ সুৰক্ষা, এইবিলাকতকৈ ইয়াত মানে বেছি প্ৰভাৱশালী হৈছে বিজেপিৰ যিটো অংক, অসমক লৈ বিজেপিৰ যিটো হিচাপ, যিটো পৰিকল্পনা, সেইটোহে। আৰু আমাৰ কিছুমান প্ৰস্তাৱ আছিলে, খুব গুৰুত্বপূৰ্ণ প্ৰস্তাৱ, যে অসমৰ যি প্ৰাকৃতিক সম্পদ তেল, কয়লা ইত্যাদি, তাৰ যিটো ব্যৱহাৰ কৰা হ'ব তাৰ ওপৰত অসমৰ কিছু নিয়ন্ত্ৰণ থাকে। সেইটো অসমৰ চৰকাৰৰ বা অসমৰ ৰাইজৰ আয় বৃদ্ধিৰ যাতে উপায় হয়, অসমৰ যাতে বিকাশৰ ব্যৱস্থা কৰিব, এইটো আনৰ স্বাৰ্থত ব্যৱহাৰ হ'বলৈ আমি দিব নোৱাৰোঁ। চৰকাৰে যিহেতু মূলধন প্ৰয়োগ বিনিয়োগ কৰিছে, মূলধন বিনিয়োগৰ কাৰণে তেওঁলোকৰ কিছু হক থাকিব, কিন্তু এইটো অসমৰ স্বাৰ্থ পূৰণ হ'বলৈ, অসমৰ মংগল, অসমৰ মানুহৰ চাকৰি বাকৰি জীৱিকা, অসমৰ অৰ্থনৈতিক উন্নয়ন আৰু অসমৰ ৰাইজৰ যিটো ৰাজনৈতিক প্ৰভাৱ, ৰাজনৈতিক ক্ষমতা, সেইটো কিছু বাঢ়িব, এইটোৰ একো নাই। আৰু এটা প্ৰস্তাৱ দিছিলোঁ যে দ্বিতীয় সদন এখন আমাৰ বিভিন্ন জনগোষ্ঠীৰ মাজত সংঘাত হৈ থাকে আৰু অসম চৰকাৰ বা অসমৰ সমাজৰ পৰা সুবিচাৰ নোপোৱা বুলি কিছুমান জনগোষ্ঠীয়ে নিজাববীয়াকৈ আত্মশাসন ইত্যাদি বিচৰা হৈছে। গতিকে এইবোৰ আত্ম যিটো কলহ আমাৰ চলি থাকে, এইবোৰে অসমীয়া মানুহ, অসমীয়া সমাজখনক আমি দুৰ্বল কৰিছে আৰু ইয়াৰ পূৰ্ণ সুযোগ কেন্দ্ৰীয় চৰকাৰে সদায় লৈ আছে। আৰু সেইকাৰণে আমি দাবী কৰিছিলোঁ যে এখন দ্বিতীয় সদন, ছেকেণ্ড চেম্বাৰ লাগে, যিবাবে যাৰ দ্বাৰা এই আন্তঃসংঘাতবিলাক কিছু তাৰ উপশম ঘটাব পৰা যাব, যেনে সেই সদনৰ কিছুমান প্ৰস্তাৱ ল'ব বিভিন্ন জনগোষ্ঠীৰ উন্নয়নৰ কাৰণে বা তেওঁলোকৰ বিভিন্ন সমস্যা সমাধানৰ কাৰণে তেওঁলোকৰ দাবী পূৰণ, আৰু সেইবোৰ বিধানসভাত আলোচনা হ'ব আৰু সেই মৰ্মে কিছু ব্যৱস্থা গ্ৰহণ কৰা, আৰু সেই সদনৰ কিছু জনা বুজা মানুহো থাকিব যাতে ৰাজ্যখনৰ সামগ্ৰিক কল্যাণ আৰু উন্নয়নৰ কাৰণে ব্যৱস্থা ল'ব পাৰে। আৰু এটা মই প্ৰস্তাৱ দিছিলোঁ আমি জ্যেষ্ঠ নাগৰিকসকলে, যিটো এটা সমস্যা আমাৰ অসমত সদায় হৈ থাকে, মানুহ কোনো মৰে আৰু খেলিমেলি হয়, অশান্তি হয়, সেইটো হৈছে অন্য ৰাজ্যৰ লগত আমাৰ অসমৰ সীমাৰ সমস্যা। গতিকে আমি দাবী ভিতৰত দিছিলোঁ যে সীমা সমস্যা স্থায়ীভাৱে সমাধান কৰিব বিভিন্নৰে। এই যে একোখন ৰাজ্য গঠন কৰে, সীমা ঠিক নাই, এতিয়া বড়োলেণ্ডৰ লগত সেইটো হ'বলৈ গৈ আছে অদূৰ ভৱিষ্যত, আমাৰ একতা কটি হ'ব, অশান্তি হ'ব, কাজিয়া হ'ব, উভয় পক্ষৰ মানুহৰ লোকচান, এই ধৰণৰ কিছুমান কথা আৰু আছিলে, সকলো সৈতে মই এতিয়া মনত নাই, স্মাৰক পত্ৰখন আছে, ক'ৰবাত বিচাৰিলে ওলাব, 12 বছৰ আগৰ ঘটনা আহিলে, 13 বছৰ। তাৰপিছত বিধানসভাৰ আধ আসন আমি সংৰক্ষণ কৰিবলৈ কৈছোঁ, বিধানসভাৰ 80% নহয় আৰু, কিন্তু আমাৰ অসমীয়া ৰাইজৰ সুৰক্ষাৰ কাৰণে, ৰাজ্যখনৰ ভৱিষ্যতৰ ওপৰত যাতে আমাৰ কিছু প্ৰভাৱ থাকে, সেইকাৰণে আমাৰ মানে কিছুমান আসন সুৰক্ষিত কৰা দৰকাৰ বুলি ভাবিছোঁ, 1% যিটো 1% আমাৰ কাৰণে উপকাৰী হ'ব,
আমাৰ স্বভাৱ অক্ষুণ্ণ ৰাখিব। তাৰ ঠাইত কি কৰা হ'ল যে বিজেপি যিটো কৰিলে এইটো বৰ্তমান যে সমষ্টি পুনৰ্গঠন, সমষ্টি পুনৰ্গঠনৰ পৰা অসমীয়া খিলঞ্জীয়া ৰাইজৰ উপকাৰ হৈছে নে কি হৈছে আমি গম পাওঁ নাপাওঁ, নিশ্চয় সমষ্টিবিলাকত কি আছে আমি নাজানো এতিয়া। সেইটো মোৰ সন্দেহ হয় যে খিলঞ্জীয়াৰ সুৰক্ষাতকৈ হিন্দুৰ সুৰক্ষাৰ যিটো পৰিকল্পনা আছে অসমীয়া বাঙালী পাওঁ হিন্দু হিন্দু স্পীকিং সকলো ধৰণৰ মানে মানুহৰ সুৰক্ষাৰ ওপৰতে হিন্দুৰ সুৰক্ষাৰ ওপৰতে হৈছে খিলঞ্জীয়া শব্দটোৰ অপব্যৱহাৰ হৈছে বুলি আমাৰ সন্দেহ, মোৰ সন্দেহ। গতিকে সীমা নিৰ্ধাৰণটো আমি দিয়া নাছিলোঁ, সমষ্টি নিৰ্ধাৰণটো আমি দিয়া নাই, সমষ্টি পুনৰ্গঠনৰ কথা আমি কোৱা নাই। তেওঁলোকে আসন নিৰ্ধাৰণৰ সলনি সমষ্টি পুনৰ যাতে বিজেপিৰ কাৰ্য সমৰ্থন কৰা হয়। আৰু যিবোৰ অৰ্থনৈতিক প্ৰস্তাৱ দিয়া হৈছে সেইবোৰৰ পৰা অসমৰ কিমান লাভ হয় ক'ব পৰা নাযায়, কেনেকৈ সেইবিলাক আঁচনিবিলাক কাৰ্যকৰী কৰা হ'ব, তাৰ ফলত আমাৰ থলুৱা ৰাইজৰ কিমান সুবিধা হ'ব, আমাৰ বুনিয়াদী শ্ৰমজীৱী ৰাইজবিলাক, এয়ে মই সকলো মধ্যবিত্তৰ কথা কোৱা নাই, মধ্যবিত্ত থাকিব কিন্তু যি শ্ৰমজীৱী ৰাইজ যিবিলাক কৃষি কৃষক তেওঁলোকৰ কি উপকাৰ সেইটো লাগে আমাক। আমাৰ মানুহখিনিৰ মাজত চহৰৰ মধ্যবিত্ত কেইটাই নাই, সেইবিলাক মানুহ আছে তেওঁলোকৰ কি উপকাৰ, সেইবোৰ কথা কিন্তু কোনো ইয়াত দেখা নগ'ল। আই আই এম হ'ব, আই এম হ'ব, আই আই টিও হৈছে, আই আই টিৰ পৰা নিশ্চয় কিছু কাম হৈছে, গৱেষণা হৈছে ইত্যাদি হৈছে, অসমৰ প্ৰত্যক্ষ উপকাৰত অহা কি বস্তু আমি আই আই টিৰ পৰা পাইছোঁ এতিয়ালৈকেতো আমি তাৰ একো খবৰ পোৱা নাই। এতিয়া ব্ৰহ্মপুত্ৰ নিয়ন্ত্ৰণৰ কিবা এটা তেওঁলোকে গৱেষণা কৰা বুলি শুনিছোঁ, এই গৱেষণাৰ পৰা এই গৱেষণা কাৰ্যকৰী হ'ব নহয়, এখন আঁচনি হ'ব নহয় সেইটো নাজানো। গতিকে এইবোৰ যিবোৰ হৈছে এইবোৰৰ পৰা আমাৰ কি হয় ভৱিষ্যতে একো ঠিকনা নাই, এইবোৰ আমাৰ কামত লাগেনে দিল্লীৱালা চৰকাৰৰ কামত লাগে নে অনাসমীয়া মানুহৰ কামত লাগে নাজানো। তাৰপিছত অসমৰ মই কৈছোঁ যে এটা অতি গুৰুত্বপূৰ্ণ কথা হৈছে অসমৰ উন্নতিৰ কাৰণে পাৱাৰ জেনেৰেশ্যন শক্তি উৎপাদন, এই ক্ষেত্ৰত কিন্তু সেই সম্পৰ্কে বিশেষ নাই। পাৱাৰ জেনেৰেশ্যন আমিও অলপ সস্তাতে বিদ্যুৎ পাম, এতিয়া বিদ্যুৎ মানে তিনিমাহে চাৰিমাহে বিদ্যুতৰ হাৰ বৃদ্ধি কৰি এটা মানে তেওঁলোকে এটা এটা দুঃস্বপ্ন সৃষ্টি কৰিছে সাধাৰণ ৰাজ্যৰ কাৰণে, কিন্তু এই পাৱাৰটো এই বিদ্যুৎ শক্তি অসমত কেনেকৈ বেছিকৈ উৎপাদন কৰিব পৰা যায় তাৰ কোনো ব্যৱস্থা ইয়াত নাই, গতিকে একো চিন্তাহীনভাৱে কিছুমান কাম তেওঁলোকে কৰা বুলি খৰধৰকৈ চৰকাৰৰ সুবিধা হোৱাকৈ এই অৰ্থনৈতিক চুক্তিখন এই চুক্তিবিলাক কৰা হৈছে। গতিকে এইখন মোৰ ধাৰণা বিজেপিৰ এজেণ্ডা অনুযায়ী তৈয়াৰ কৰা এনেকুৱা জাগে মানে হিমন্ত বিশ্ব লিখি দিছে।